প্রিয় দর্শক, আজি মই ইউটিউবৰ পৰা শিকা এবিধ ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছো। ভিডিওটো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলো। এইখিনি দৈ আৰু সুজিৰ ঢোকলা মই এটা ঢোকলা ফালি দেখুৱাই দিছিলোঁ, ভিতৰলৈকে খুব ধুনীয়াকৈ সিজিছে আৰু চাওক স্পঞ্জি হৈছে। এই ঢোকলা মই কেনেকৈ প্ৰস্তুত কৰিলোঁ তাকে আপোনালোকক আজি দেখুৱাব বিচাৰিছোঁ। যিসকলে জানে সেইসকলৰ কাৰণে তেনে সাধাৰণ হ'লেও ন শিকাৰুসকল উপকৃত হ'ব বুলি মই ভাবিছোঁ। এইখিনি চুজি গ্ৰাইণ্ডাৰত দি লৈছোঁ এবাটি। এইখিনি মই ঘৰতে প্ৰস্তুত কৰা দৈ ফ্ৰিজৰ পৰা উলিয়াই লৈছোঁ, ঠাণ্ডা হৈ আছে। এতিয়া দৈ এই বাতিটোত জোখমতে ল'ম। এয়া চাওক দৈ কি ধুনীয়া হৈছে, আমুল গাখীৰৰ দৈ চাওক। চুজি যিমান লৈছিলোঁ দৈও সিমানেই ল'ম, সমান পৰিমাণে। দৈখিনি ফেটি ল'ব লাগিব। সোৱাদ অনুসৰি নিমখ দিছোঁ, দৈখিনি দি দিছোঁ। দৈ আৰু চুজিখিনি এনেকৈ খুব ভালকৈ মিহলাই দিব। এয়া চাওক খুব ধুনীয়াকৈ হৈছে। 10 মিনিটৰ কাৰণে মিশ্ৰণখিনি ঢাকি দিছোঁ। বেটাৰ অৰ্থাৎ মিশ্ৰণখিনি ৰেষ্ট দিয়া সময়তে মই বাতি তিনিটা উলিয়াই লৈছোঁ। অকণমান তেল দিছোঁ, এটোপা এটোপা তেল দিছোঁ। আপুনি বাটাৰ, ঘি এনেকুৱাকৈ দিব পাৰে, মই কিন্তু ফৰচুন অইল দিছোঁ। হাতেৰেই মোহাৰি দিছোঁ গোটেই বাতিটো। বাতিৰ তলিখনত বাটাৰ, ঘি বা তেল অলপ যদি এনেকৈ মোহাৰি লয় তেতিয়াহ'লে পিছত ঢোকলাকেইটা উলিয়াবলৈ সুবিধা হয়। 10 মিনিটৰ পিছত এতিয়া অৱস্থাটো চাওঁ কি হৈ আছে। চুজিখিনি দৈৰ লগত ফুলি গ'ল, এয়া চাওক বহুতখিনি ফুলিলে। কিন্তু ইমান টানকৈ আমি কৰিব নোৱাৰোঁ, অলপ ঢিলা কৰিব লাগিব। ঢিলা কৰিবলৈ দৈ থকা বাতিটোতে মই পানী অলপ দি দিছোঁ। এতিয়া আকৌ ফেটিব লাগিব, পানী আৰু অলপ লাগিব কাৰণ মিশ্ৰণখিনি আৰু অলপ ঢিলা হ'ব লাগিব। খুব ধুনীয়াকৈ হৈছে, এয়া চাওক। ইনো দিব পাৰিলে ভাল হয়, কিন্তু ইনো নাথাকিলে চ'ডা খাৰ দিব পাৰে। মই চ'ডা দিছোঁ, বেটাৰখিনিৰ জোখমতে দিছোঁ। গুটি যাতে অকণো ক'তো নাথাকে সেইমতে ভালকৈ ফেটিব লাগিব। কিন্তু চ'ডা দিয়াৰ পিছত বেছি সময় ফেটিব নালাগে, ভিতৰৰ যিখিনি বতাহ সেইখিনি যদি ওলাই যায় পিছত নুফুলিব। এই পেনটো বহুত পুৰণা হৈ গ'ল, সেইকাৰণে মই এনেকুৱা পেনতেই এনেধৰণৰ কামবোৰ কৰোঁ। কুল ষ্টেণ্ড এটা মই বহুৱাই দিছোঁ। বাতি তিনিটাত মই এতিয়া বেটাৰখিনি দি দিম। বহুত ফুলিলে চাওক। বাতিটোত সম্পূৰ্ণৰূপে বেটাৰ ঢালি নিদিব, তিনিভাগৰ এভাগ ঢালিলেই হৈ যাব। প্ৰিয় দৰ্শক, ৰূপাঞ্জলী ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ৰঙা আখৰৰ ছাবস্ক্ৰাইব শব্দটো এবাৰ ছাবস্ক্ৰাইব কৰি দিয়ক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটোও এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। ঢাকনিখন লগাই দিছোঁ, কুটাটো বন্ধ কৰিব লাগিব। ঢোকলাৰ ভিডিঅ'টো যদিও বা মই এতিয়াহে আপলোড দিছোঁ, এই ভিডিঅ'টো বহুত পুৰণি, লকডাউনৰ সময়তে মই প্ৰস্তুত কৰিছিলোঁ, গতিকে বিশেষ একো আয়োজন নাই। ঘৰত যিখিনি আছিলে সেইখিনিৰেই মই ঢোকলা প্ৰস্তুত কৰিছিলোঁ। প্ৰায় 20 মিনিট হৈ গৈছে, মই এতিয়া হৈছেনে নাই চাম। কাটা চামুচ এখন লৈ ল'ব, একো নাই, লাগি থকা নাই, লাগি থকা নাই, তাৰমানে হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ।
ঠাণ্ডা নহয় মানে এইখিনি আমি উলিয়াব নোৱাৰিম, ঠাণ্ডা হ'বলৈ থৈ দিম। এয়া হৈ গৈছে, গেছটো অফ কৰি দিছোঁ, ইয়াত পানীখিনিয়ে শুকাই গ'ল। ঠাণ্ডা হ'বলৈ ঢাকি থৈ দিছোঁ। ঢোকলা বুলি ক'লে নৰসিংহ পাত দৰকাৰ হয়, মই প্ৰয়োজন অনুসৰি নৰসিংহৰ পাত এৰুৱাই লৈছোঁ। নৰসিংহ পাতখিনি কুটিও ল'ব পাৰে, কিন্তু কোমলীয়া কাৰণে মই হাতেৰে এনেকৈ মোহাৰি লৈ লৈছোঁ। মিঠাতেল দিছোঁ, সৰিয়হ নহ'লে ঢোকলা চাম্বাৰ দিয়া নহয়। এটা জলকীয়া দি দিছোঁ, নৰসিংহ পাতখিনি ওপৰতে দি দিছোঁ। হৈ গৈছে, গেছটো অফ কৰি দিছোঁ। ঠাণ্ডা হোৱাৰ পিছত বাতিৰ পৰা ঢোকলাখিনি উলিয়াওঁতে এনেকৈ প্ৰথমতে চুৰি কটাৰীৰে কাষবিলাক এৰুৱাই ল'ব লাগিব। খুব ধুনীয়া হৈছে, স্পঞ্জি হৈছে। মই ফালি দিছোঁ, এয়া খুব ধুনীয়া হৈছে। এতিয়া তৰকাৰী দি দিম। ৰঙা টেঙামৰা পাতৰ চাটনি লগত থাকিব, সেইকাৰণে মই এইদৰে তৰকা প্ৰস্তুত কৰিলোঁ। কিন্তু যদিহে কেৱল তৰকাৰে খাবলগীয়া হয়, তেতিয়াহ'লে টেঙা মিঠা সোৱাদেৰে পনীয়া কৰি ল'ব পাৰে চম্ভাৰখিনি, আৰু টেঙাৰ কাৰণে নেমু দিলেই হৈ যায়। যদি তেতেলি থাকে বা আম থাকে তেতিয়া বেলেগ কথাটো, তেনেকৈ মিঠা টেঙা সোৱাদেৰে যদি ওপৰত ঢোকলাৰ ওপৰত ঢালি দিব পাৰি, তেতিয়াহ'লে এটা জুলীয়া জুলীয়া সেমেকা সেমেকা সোৱাদ পোৱা যায়, তেতিয়া আৰু বেছি ভাল লাগে। আপোনালোকক এইটো ফালি দেখুৱাইছিলোঁ, কি ধুনীয়াকৈ ভিতৰলৈকে সিজিছে। এয়া টেঙামৰা পাতৰ চাটনি। এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে ৰঙা টেঙামৰা পাতেৰে প্ৰস্তুত কৰা চাটনিৰ ভিডিঅ'টোৰ লিংক দি দিম, সময় পালে চাই ল'ব পাৰিব। এইদৰে ঢোকলা প্ৰস্তুত কৰি ব্ৰেকফাষ্ট আৰু টিফিনত খাব পাৰে, আলহী আহিলেও খুৱাব পাৰে। যদিহে এতিয়াও খোৱা নাই তেন্তে এবাৰ খাই চাব পাৰে, খাই নিশ্চয় ভাল পাব। প্রিয় দর্শক, ভিডিওটো যদি ভাল লাগিছে তেন্তে লাইক কৰক, শেয়াৰ কৰক আৰু মতামত দিয়ক। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিওৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ, নমস্কাৰ।